মিচিং সাহিত্য সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য পৰমানন্দ চাইনীয়া ডাঙৰীয়া, আমাৰ ভাতৃ প্ৰতি মৰমৰ লখিমপুৰ বিধানসভা সমষ্টিৰ সন্মানীয় বিধায়ক মানৱ ডেকা ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা লখিমপুৰ আৰক্ষী অধীক্ষক ৰাজকোঁৱৰ ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা ভাৰতীয় জনতা পাৰ্টী লখিমপুৰ জিলা জনতা পাৰ্টীৰ কৰ্মকৰ্তা নেতৃত্ব আৰু বিভিন্ন জাতীয় সংগঠনৰ দায়িত্বত থকা সন্মানীয় বিষয়ববীয়াসকলে বিগত দিনত এনেধৰণৰ ৰাজহুৱা সভা কৰাৰ সকলোৰে আমাৰ যথেষ্ট অভিজ্ঞতা আছে। গতিকে আশা ৰাখিছোঁ যে যিহেতুকে আমাৰ আমি এটা নিৰ্দিষ্ট লক্ষ্য এটা নিৰ্ধাৰণ কৰিছিলোঁ 25-30 হাজাৰ মানুহ, আৰু এই সভাখন কৰিবলৈ এই গুণাসুতিৰ নিচিনা আমাৰ এই জেগাটোৰ কাৰণে অকণমান খুব সুন্দৰ পৰিকল্পিত যদি নহয়, বিশেষকৈ আমাৰ যাতায়াতৰ ক্ষেত্ৰত যিখিনি বাট পথৰ ব্যৱস্থা এইখিনিৰ কাৰণে আমি সদায় মানে ভালকৈ সতৰ্ক হৈ পিনি এই কামখিনি নকৰিলে আমাৰ অসুবিধা হ'ব 25-30 হাজাৰ মানুহ গেডাৰিংটো। গতিকে মই আহ্বান জনাব খুজিছোঁ আমাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়া আছে যাতে আমাৰ ট্ৰাফিকৰ ব্যৱস্থাটো আমি কোনটো ৰুটেদি কিমান গাড়ী সোমাব, এতিয়া বৰখামুখৰ পৰা আহিলে আমাৰ পিছফালৰ ৰাস্তাটো আছে, এই বিষয়টো লৈ যাতে আমাৰ উপায়ুক্ত ডাঙৰীয়া অহা নাই চাগে, যাতে আমি এই যিসকল আমাৰ সোমাব পৰাকৈ বিভিন্ন সৰু সুৰা ৰাস্তাসমূহ আছে এইখিনি অকণমান আমাৰ তৰম্ভিকভাৱে মেৰামতিৰ বিষয়টো আৰু প্ৰত্যেকটো ৰাস্তাত কিমানজন আমাৰ আৰক্ষী মানে লোকৰ বাহিৰেও আমাৰ স্থানীয় যিসকল আমাৰ দলীয় কাৰ্যকৰ্তা আৰু সংগঠনৰ কাৰ্যকৰ্তা লৈ পিনি ভলণ্টিয়াৰ লৈ পিনি প্ৰত্যেকটো ৰুটত বাছে শৃংখলিতভাৱে আমি গাড়ী ঘোঁৰাখিনি ভালকৈ ৰাখিব পাৰোঁ, নহ'লে মানে ৰাতিপুৱাৰ সময়ত সকলোৱে আহি যাব ক'ৰবাত লগ হৈ যাব কিন্তু সময়ত আমি শৃংখলিত কৰিব নোৱাৰিম। গতিকে এই কথাটো লৈ পিনি আমাৰ খুব মানে সুন্দৰ এটা প্ৰস্তুতি কৰিব লাগে আৰু সভা 16 তাৰিখৰ দুদিন আগতে আমাৰ যিসকল ভলণ্টিয়াৰ এই টাইমত নিয়োগ কৰা হ'ব এইখিনি যাতে আৰক্ষী অধীক্ষক ডাঙৰীয়াৰ নেতৃত্বত যাতে খুব পৰিকল্পনাগতভাৱে কৰ্মকৰ্তা নেতৃত্ব আৰু বিভিন্ন জাতীয় সংগঠনৰ দায়িত্বত থকা সন্মানীয় বিষয়ববীয়াসকলে বিগত দিনত এনেধৰণৰ ৰাজহুৱা সভা কৰাৰ সকলোৰে আমাৰ যথেষ্ট অভিজ্ঞতা আছে। গতিকে আশা ৰাখিছোঁ যে যিহেতুকে আমাৰ আমি এটা নিৰ্দিষ্ট লক্ষ্য এটা নিৰ্ধাৰণ কৰিছিলোঁ 25-30 হাজাৰ মানুহ, আৰু এই সভাখন কৰিবলৈ এই গুণাসুতিৰ নিচিনা আমাৰ এই জেগাটোৰ কাৰণে অকণমান খুব সুন্দৰ পৰিকল্পিত যদি নহয়, বিশেষকৈ আমাৰ যাতায়াতৰ ক্ষেত্ৰত যিখিনি বাট পথৰ ব্যৱস্থা এইখিনিৰ কাৰণে আমি সদায় মানে ভালকৈ সতৰ্ক হৈ পিনি এই কামখিনি নকৰিলে আমাৰ অসুবিধা হ'ব 25-30 হাজাৰ মানুহ গেডাৰিংটো। গতিকে মই আহ্বান জনাব খুজিছোঁ আমাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়া আছে যাতে আমাৰ ট্ৰাফিকৰ ব্যৱস্থাটো আমি কোনটো ৰুটেদি কিমান গাড়ী সোমাব, এতিয়া বৰখামুখৰ পৰা আহিলে আমাৰ পিছফালৰ ৰাস্তাটো আছে, এই বিষয়টো লৈ যাতে আমাৰ উপায়ুক্ত ডাঙৰীয়া অহা নাই চাগে, যাতে আমি এই যিসকল আমাৰ সোমাব পৰাকৈ বিভিন্ন সৰু সুৰা ৰাস্তাসমূহ আছে এইখিনি অকণমান আমাৰ তৰম্ভিকভাৱে মেৰামতিৰ বিষয়টো আৰু প্ৰত্যেকটো ৰাস্তাত কিমানজন আমাৰ আৰক্ষী মানে লোকৰ বাহিৰেও আমাৰ স্থানীয় যিসকল আমাৰ দলীয় কাৰ্যকৰ্তা আৰু সংগঠনৰ কাৰ্যকৰ্তা লৈ পিনি ভলণ্টিয়াৰ লৈ পিনি প্ৰত্যেকটো ৰুটত বাট যে শৃংখলিতভাৱে আমি গাড়ী ঘোঁৰাখিনি ভাল